জুনমণি ৰাভা মৃত্যুৰ তদন্ত কৰিবলৈ নগাঁৱত উপস্থিত হোৱা চি বি আইৰ দলটো এই মুহূৰ্তত আহি উপস্থিত হৈছে নগাঁও আৰক্ষী ছাউনীত আৰু মই দেখুৱাবলৈ চেষ্টা কৰিম নগাঁৱৰ আৰক্ষী ছাউনীৰ এয়া দৃশ্য নগাঁও আৰক্ষী ছাউনীত ইতিমধ্যে আহি উপস্থিত হৈছে চি বি আইৰ এটা দল চি বি আইৰ ডি আই জি লাভলী কাটিয়াৰৰ নেতৃত্বত এটা দল আহি ইতিমধ্যে নগাঁও আৰক্ষী ছাউনীত উপস্থিত হৈছে আৰু যিহেতু আজি তৃতীয় দিনাও চি বি আইৰ দলে তদন্ত অব্যাহত ৰাখিছে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ এছ আই জুনমণি ৰাভাৰ মৃত্যুক কেন্দ্ৰ কৰি যি ৰহস্যৰ সৃষ্টি হৈছিলে সমগ্ৰ ৰাজ্যজুৰি যি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে সকলোৱে চি বি আই তদন্ত দাবী কৰিছিলে আৰু চি আই ডিয়ে তদন্ত কৰাৰ সময়তে দেখা পোৱা গৈছে চি আই ডিয়ে তদন্তৰ প্ৰতিবেদন দাখিল কৰাৰ পূৰ্বেই চি বি আইয়ে তদন্তৰ দায়িত্ব গ্ৰহণ কৰিছে আৰু চি বি আইৰ দলটো আজি তিনিদিনে তৃতীয় দিনাও দেখা পোৱা গৈছে তদন্ত অব্যাহত ৰাখিছে নগাঁৱত এছ আই জুনমণি ৰাভাৰ এক ৰহস্যজনক পথ দুৰ্ঘটনাত মৃত্যু হৈছিল আৰু একাংশ দাবী কৰিছিল এছ আই জুনমণি ৰাভাৰ দুৰ্ঘটনাত মৃত্যু হোৱা নাই এছ আই জুনমণি ৰাভাক হত্যা কৰা হৈছে আৰু একাংশই দাবী কৰিছিল যে এছ আই জুনমণি ৰাভাই আত্মহত্যা কৰিছে বুলি নিজে দুৰ্ঘটনা সংঘটিত কৰা বুলি একাংশই দাবী কৰিছিল আৰু যি সমগ্ৰ ঘটনাক লৈ যি ৰহস্যৰ সৃষ্টি হৈছিলে সমগ্ৰ ৰহস্য ভেদ কৰিবলৈ ইতিমধ্যে চি বি আইয়ে দায়িত্ব গ্ৰহণ কৰিছে আৰু যি চি আই ডিয়ে তদন্ত প্ৰক্ৰিয়া যিহেতু চলাই আছিলে আৰু চি আই ডিৰ পৰা সমস্ত যি নথি আছে সমগ্ৰ ফাইল ইতিমধ্যে চি বি আইয়ে নিজৰ হাতত লৈছে আৰু চি আই ডিৰ যি তদন্ত প্ৰক্ৰিয়া আছিলে চি আই ডি কি ভিত্তিত তদন্ত প্ৰক্ৰিয়া চলাইছিলে সমগ্ৰ বিষয় ইতিমধ্যে চি বি আইয়ে নিজৰ হাতলৈ লৈছে আৰু যি চি আই ডিয়ে যিসমূহ যিকেইজন ব্যক্তিক জেৰা কৰিছিলে বা যিসমূহ দিশ পৰীক্ষা কৰিছিলে সেইসমূহ দিশ চি বি আইয়ে তদন্ত কৰাৰ সম্ভাৱনা আছে আৰু সেইসকল ব্যক্তিকো জেৰা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আমি দেখুৱাইছোঁ নগাঁও আৰক্ষী ছাউনীত এয়া কিছু সময় পূৰ্বে আহি চি বি আইৰ ডি আই জি লাভলী কাটিয়াৰৰ নেতৃত্বত এটা দল আহি নগাঁও আৰক্ষী ছাউনীত উপস্থিত হৈছে উল্লেখ কৰিব লাগিব যে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ পিছতে বহু দিশ উন্মোচন হৈছিলে বহু অভিযোগ উত্থাপন হৈছিলে তদানীন্তন নগাঁও আৰক্ষীৰ বিৰুদ্ধে বহু অভিযোগ উত্থাপন হৈছিলে সেইসমূহ অভিযোগৰ সন্দৰ্ভতো চি বি আইয়ে যিহেতু তদন্ত কৰিব আৰু চি বি আই আজি যিহেতু নগাঁও আৰক্ষী ছাউনীত আহি উপস্থিত হৈছে যিসমূহ নগাঁও সেই সময়ৰ নগাঁও আৰক্ষীৰ বিৰুদ্ধে যিসমূহ অভিযোগ উত্থাপন হৈছিলে সেইসমূহ অভিযোগৰ তদন্ত কৰিবলৈ হয়তো চি বি আইৰ দলটো ইতিমধ্যে আহি নগাঁও আৰক্ষী ছাউনীত উপস্থিত হৈছে আৰু মই উল্লেখ কৰিম যে কালিৰ দিনটোত যিহেতু চি বি আইৰ এটা দল চি বি আইৰ ডি আই জি লাভলী কাটিয়াৰৰ নেতৃত্বত দলটোৱে যিহেতু এছ আই জুনমণি ৰাভাৰ বাসগৃহত উপস্থিত হৈছিলে আৰু এছ আই জুনমণি ৰাভাৰ পৰিয়ালৰ এছ আই জুনমণি ৰাভাৰ মাতৃ আৰু পৰিয়ালৰ লোকৰ ভাষ্য গ্ৰহণ কৰিছে তেওঁলোকৰ অভিযোগসমূহ গ্ৰহণ কৰিছে আৰু সেইসমূহ অভিযোগৰ ভিত্তিতে যিহেতু তদন্ত প্ৰক্ৰিয়া চলাব চি বি আইৰ দলটোৱে আৰু মই উল্লেখ কৰিম যে যি এছ আই জুনমণি ৰাভাৰ মাতৃয়ে কিন্তু স্পষ্টকৈ অভিযোগ উত্থাপন কৰিছিলে আৰক্ষীৰ বিৰুদ্ধে নগাঁও আৰক্ষীৰ বিৰুদ্ধে আৰু জখলাবান্ধা আৰক্ষী থানাত এজাহাৰো দাখিল কৰিছিলে এছ আই জুনমণি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভাই আৰু কালিৰ দিনটোত যিহেতু এছ আই জুনমণি ৰাভাৰ পৰিয়ালৰ ভাষ্য গ্ৰহণ কৰিছে চি বি আইৰ দলটোৱে আৰু পৰিয়ালৰ লোকৰ ভাষ্যৰ ওপৰতে যিহেতু তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে আৰু তদন্ত প্ৰক্ৰিয়া চলাই আছে চি বি আই নিজাববীয়াকৈ তদন্ত প্ৰক্ৰিয়া চলাই আছে এছ আই জুনমণি ৰাভাৰ মৃত্যুৰ যি ৰহস্য ভেদ কৰাৰ বাবে তদন্ত অব্যাহত ৰখাৰ সমান্তৰালকৈ আৰক্ষীৰ বিৰুদ্ধে যিসমূহ অভিযোগ উত্থাপন হৈছিলে নগাঁও সেই সময়ৰ নগাঁও আৰক্ষীৰ বিৰুদ্ধে বহু অভিযোগ উত্থাপন হৈছিলে এই যি অপৰাধীৰ সৈতে সম্পৰ্ক থকাৰ অভিযোগ উত্থাপন হৈছিলে আৰু সেইসমূহ অভিযোগৰ সন্দৰ্ভতো যি নকল সোণ ব্যৱসায়ী আৰু জাল নোট সৰবৰাহকাৰীৰ বিৰুদ্ধে অভিযান চলোৱাৰ নামত যি আৰক্ষীয়ে মিতিৰালি কৰাৰ অভিযোগ উত্থাপন হৈছিলে সেইসমূহ অভিযোগো কিন্তু তদন্ত কৰিব চি বি আইয়ে আৰু যাৰ বাবে দেখা পোৱা গৈছে নগাঁও আৰক্ষীৰ সেই সময়ৰ যিকেইগৰাকী আৰক্ষী বিষয়াৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছিলে সেইকেইগৰাকী আৰক্ষী আটাইকেইগৰাকী আৰক্ষী কিন্তু চি বি আইৰ তীব্ৰ জেৰাৰ সন্মুখীন হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু চি বি আইয়ে পূৰ্ণগতিত তদন্ত প্ৰক্ৰিয়া অব্যাহত ৰাখিছে আৰু কম সময়ৰ ভিতৰতে চি বি আইয়ে তদন্তৰ প্ৰতিবেদন দাখিল কৰাৰো পূৰ্ণ সম্ভাৱনা আছে।